বিষ্ণুপ্ৰসাদ ৰাভাৰ কবিতা হেৰ' বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰ' বিপ্লৱী বিদ্ৰোহী বীৰ, তোল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুষুপ্ত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত হ তই জাগ্ৰত। হেৰ' হেৰ' অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ, আন কাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰকলা ৰেখা। তুলিল তুলিল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ, দাং দাং ভাং ভাং কাৰাৰ কপাত, শত অভিশাপ পূৰ্ণ এই দুখময় দুৰ্গ। এই ৰাম নয়নাভিৰাম, কৃষক জনক সূতা, গোসানী লখিমী সীতা, তোৰ অভিপ্সিতা, তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰু সংহাৰী, ফুকি ফুকি পাঞ্চজন্য প্ৰণয় ধ্বনিৰে দশোদিশ পৰিপূৰ্ণ শোষকৰ দল কৰ শূন্য। তই সব্যসাচী নৱব্যহুৰচী, অৰ্জুনৰ বিজয়ী গাণ্ডীৱ বাহুৰ বলেৰে ল, তুলিল নহবি নিৰ্জীৱ, হৈ অগ্ৰসৰ। মধ্যম পাণ্ডৱ সমসংকুচিকৰ, আলীয় ভংগীত বহিয়েৰ তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ, স্ৰজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ। তই অগ্নিগিৰি অগণি উগাৰী, জ্বলা জ্বলা শতলক্ষ পাপনৰ গল হৈ দাবানল। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময়ী মহাবিশালতা।